চেক হেল্ল' আজি আমাৰ মাজত উপস্থিত আছে এজন বিশেষ ব্যক্তি হয়তো তেওঁক ইন্ট্ৰডিউচ কৰিবলৈ মই বেছি একো ক'ব নোৱাৰিব তেওঁৰ নামে মানে যথেষ্ট তেওঁক ইন্ট্ৰডিউচ কৰিবলৈ বাকী তেওঁ অসমলৈ বিভিন্ন ধৰণৰ গৌৰৱ কঢ়িয়াই আনিছে AI জেনেৰেটেড আৰ্টৰ পৰা হওক বা ফিল্ম মেকিঙৰ পৰা হওক যিকোনো এটা তেওঁৰ হয়তো ফিল্ম বা AI জেনেৰেটেড আৰ্ট আপোনাৰ ক'ৰবাত নহ'লে ক'ৰবাত দেখিছে তেওঁৰ ওপৰত বিভিন্ন ধৰণৰ মেগাজিনছ বিভিন্ন ধৰণৰ নিউজ আৰ্টিকেলছ পাব্লিছ হৈছে মই ইন্ট্ৰডিউচ কৰিব লৈছোঁ চিন্ময় বৰ্মা ছাৰ ছাৰ ফাৰ্ষ্ট মই আপোনাৰ বিষয়ে অলপমান মোৰ মতেতো সকলোৱে আপোনাৰ বিষয়ে জানিবই বাট ষ্টিল আপোনাৰ ফালৰ পৰা আপোনাক সৰুকৈ যদি ইন্ট্ৰডিউচ কৰিব খোজে আপোনাক যদি মই কিবা এটা ডেজিগনেশ্যনৰ কথা কৈছা আই উড লাইক টু চে আম এক্সপ্ল'ৰাৰ চব ধৰণৰ বিষয়বস্তু এক্সপ্ল'ৰ কৰি ভাল পাওঁ তো সেইটোক আৰ্টিষ্টিক এটা ভিজন এক্সপ্ৰেশ্যন দিবৰ কাৰণে চেষ্টা চলাওঁ যদি মোৰ তুমি কেৰিয়াৰৰ কথা কৈছা চ' আই ৱাজ ইন আছাম পুলিচ ফিউ মান্থছ এগো আই ৱাজ ৱৰ্কিং ইন ক্ৰাইম ব্ৰাঞ্চ দেন আই হেড quit from that job. Now I'm working as an educator. Films banao as a hobby. Art to kam karo as a hobby. So that's it for now. So sir, मैं अपने introduction पर एक question पालूँ. Like अपने बोले film बना as a hobby. So if filmmaking is a hobby for you, what's your aim? Like aim बोले कौन सी but what's your dream profession? Yeah, I like to serve people. Even filmmaking also you can serve people because there stigmas আছে সেইবোৰ তুমি ফাইট কৰিব পাৰা থ্ৰু ফিল্মছ ভাল মেছেজ দি পেলাই বা তোমাৰ ইভেন পলিটিকেল চিনাৰিঅ'ছ কিছুমান থাকে তো সেইখিনি টাইমত যদি তুমি এনেকুৱা এটা ফিল্ম বনোৱা উইচ কেন কাম দ্য চিটুৱেশ্যন বা তোমাৰ সমাজত যিখিনি জৰুৰী হয় চ' অবভিয়াছলি ইউ কেন ভইচ ইউৰ অপিনিয়ন থ্ৰু ইয়ৰ ফিল্মছ চ' আই ফিল সেইটো এটা ভাল বিষয়বস্তু হয় বাট প্ৰফেশ্যন বুলি ক'লে তাত পইচাটো জড়িত হৈ যায় চ' আই ডোণ্ট ৱান্ট টু ইনভলভ মানি ইন ফিল্ম not even now but in the future obviously if I have a producer for a feature film even then I don't think I'll involve money that much because paisa jeti ahi jay it will limit your art tumar mon jitu thake film eta enika hobo pare artistic vision enikwa hobo pare to hitu ditia limit hoi jay jete paisa involve hoi jay because I need to do some things jitu ustot moi happy nohoy but for money I need to pay bills as well so profession boli kole I would like to help people. I would like to serve the society. So tar logot hey vision to logot parallelly jodi kiba ta teniko profession hoy. So obviously I think that. If I ask what inspired you, mane say mechanical engineering mata asile. So ta pora filmmaker hisabe. Actually mechanical engineering was hekin namot eneka eta nasile jitu course moi korim boli nije bhabichilu je moi etu korile মোৰ ফিউচাৰত মই এনেকুৱা এটা জব যিটো বিচাৰিছোঁ মই হেপী থাকিম বাট ইট ৱাজ জাষ্ট নিড অফ দ্য আৱাৰ আই গেছ বিকজ মোৰ ক্লাছ টেনলৈ ৰিজাল্টছ বহুত ভাল আছিলে তো অবভিয়াছ কথা যেতিয়া ৰিজাল্ট ক্লাছ টেনলৈ ভাল হয় পেৰেণ্টছ ছ'চাইটি চবে ধৰা এটা আশা কৰে যে এইটো হ'ব তেনেকুৱা তো আশাবোৰ মোৰ ওপৰত জাপি দিয়া হৈছিলে বাট তাৰপিছত যেতিয়া মই কটনত পঢ়িলোঁ তাৰপৰা সেই গ্ৰাফটো যেতিয়া একাডেমিক গ্ৰাফ বহুত তলত নামি গ'ল মই মেট্ৰিকত ষ্টেণ্ড কৰিছিলোঁ high secondary ahi pelai 64.5% holo then I didn't have time and didn't have the chance as well to rethink what I want from my life je kuntu profession hole ki level le gusi jabo parim ki poribo parim keneke moi happy thakim to hekine I had to do what was needed by parents is to kobo denega so collectively we have decided engineering because science bhale paisilo eneka noy je science bhal bonasilo but tar majot engineering obviously we thought because মোৰ দাদা যিটো কাজিন হয় তেখেতেও কৰিছে অলৰেডি ইঞ্জিনিয়াৰিং চ' আই থট তেওঁৰ পৰা অকণমান সেয়া পাম ইনস্পিৰেশ্যনো পাম কেনেকৈ কি কৰিব লাগে চ' ডেটছ ৱাই আই চ'জ মেকানিকেল ইঞ্জিনিয়াৰিং বাই ফ'ৰ্থ ছেমিষ্টাৰ অনৱাৰ্ডছ আই গট টু ন' অৰ ইভেন থাৰ্ড ছেমিষ্টাৰ যে দিছ নট ফৰ মি ইঞ্জিনিয়াৰিং আই ডোণ্ট ৱান্ট টু ডু ইট ইফ আই ডু ইট এভৰি ডে অফ মাই লাইফ আই ৱন্ট বি হেপী চ' ফিল্ম মেকিং কেম এজ এ এক্সপ্ৰেশ্যন তো সেইটো থাৰ্ড ছেমিষ্টাৰ তোমাৰ এটা ফিল্ম তোমাৰ competition, spoof making competition asile college. So there I participated and we won. So he did a booster that is filmmaking is a like best medium for as of now. Je tumar nijoke express korbo pane. So even tumar painting বা tumar songs through pari, but it's a part of filmmaking as well. Filmmaking gotti kini tumar
কলা তোমাৰ একেলগে কালেক্টিভলি ইউজড হয় অডিঅ' ভিজুৱেলছ এভৰিথিং চ' ডেটছ ৱাই I chose filmmaking to express myself. So, dhara, I've been preparing for something else as well. There's an exam. So, there are some moments that you frustration ahe, depression level ahe kitiaba. So, hikin time more art to eta escape plus mung nijoke jikhini culmination hoy art or craving to hitu expression got more help. লাইক প্ৰত্যেকটা বস্তু এটা মানে প্ৰত্যেকটা বস্তুৰ জাৰ্ণিতে আমাৰ ষ্ট্ৰাগলছ থাকে কিছুমান আপোনাৰ কিছুমান ষ্ট্ৰাগলছ আপুনি ফেচ কৰিব বা নেগেটিভ কমেণ্টছ বা নেগেটিভ পিপল আপোনাৰ লাইফত ফিল্ম মেকিং কথা কৈছে ফিল্ম মেকিং বা যেতিয়া আপোনাৰ ট্ৰেনজিশ্যন হৈ আছিলে লাইফত Yeah, even now, this is one of the transition periods only because মোক যিটো প্ৰফেশ্যনৰ কথা কৈছে সেই প্ৰফেশ্যনটো বিচাৰা য'ত মই হেপী থাকি এক্সপ্ৰেছ কৰিব পাৰোঁ মানুহক হেপী ৰাখিব পাৰোঁ চ' সেইটো একচুৱেলি ষ্ট্ৰাগল পিৰিয়ড চলি আছে যোৱা 3-4 বছৰৰ পৰা বাট যদি ফিল্ম মেকিঙৰ কথা ক'ব যাওঁ তেতিয়া নিগেটিভ কমেণ্টছ এণ্ড অল বা ইভেন ছ'চাইটিৰ পৰা কমেণ্টছ যদি মোৰ লাইফৰ জাৰ্ণিটোৰ ওপৰত ইট ডাজন্ট মেটাৰ ৰাইট লাইক খিনি মোক এতিয়া আগবঢ়াই আনিছে মোৰ মা দেউতাৰ হাত বহুত আছে বা যিকেইটা ফ্ৰেণ্ডছ বহুত ক্ল'জ হয় সিহঁতৰ হাত আছে বাট যাৰ একো মোৰ ওপৰত চেই নাই লাইক ছ'চাইটি ছ'চিয়েল মিডিয়া পিপল ডাজন্ট মেটাৰ ৰাইট আৰু এতিয়া মই লাহে লাহে গম পাই আছোঁ কি ইভেন নিগেটিভ কমেণ্টছ ন যেতিয়া আহে ন তোমাৰ ওপৰত এণ্ড ইনএভিটেবল হয় ইউ কেনট ষ্টপ ইট আৰু যেতিয়া আহে ইটছ কুল আই মিন লাইক ইট হেল্পছ ইউ অনলি ইট হেল্পছ ইউ গ্ৰ' বিকজ কেতিয়াবা তোমাৰ আৰ্টটো এনেকুৱা হয় একখেমীয়া হৈ যায় যে বোলে তুমি এইটো লেভেলত কাম কৰি আছা তোমাৰ ভিজন আছে বাট তাৰেও মাল্টিপল লেভেল অফ ডাইমেনশ্যনছ থাকিব পাৰে ৰাইট সেই ডাইমেনশ্যন কিছুমান হেটাৰ্ছৰ পৰাই আহেগৈ যে বোলে এইটো তেনেকুৱা নট হেটাৰ্ছ একজেক্টলি বাট ক্ৰিটিক্স চ' দেটছ গুড দেটছ আ গুড ৰিজন টু understand them and look at their views as well. So it's cool. I mean, you need to learn how to not avoid exactly. You need to not care about those comments. It's cool. And filmmaking kotha kole, I make my films for myself first. Ita norgahon banaisu, saisu moi. Jodi if I'm happy with the output, then it's a successful film. I don't care what other people say. Obviously, যিবিলাক মানুহে অলৰেডি বনাইছে বহুতকেইখন ফিল্মছ বা দে হেভ ইমেন্স নলেজ এবাউট ইট অবভিয়াছলি আই লিচন টু দেম দেন আই কম্পেয়াৰ মাই চেল্ফ যে বোলে এইখিনি ৰিচৰ্চেছত আৰু কি হেল্প মানে মই ভালকৈ কৰিব পাৰিলোঁ চ' ডেট হেল্পছ যেনে আমি যেতিয়া এটা আৰ্টিষ্ট হওঁ যেতিয়া আমি আৰ্টিষ্ট হওঁ তেতিয়া ছাৰ কি হয় আমাৰ মাজে মাজে মাইণ্ডটো ব্লেংক হৈ যায় কেতিয়াবা আইডিয়াছ খুব কম হৈ যায় তো আপুনি কেতিয়াবা তেনেকুৱা ফেচ কৰিব লগা হয় মানে একো তেনেকুৱা মাইণ্ডত আহি নাই আইডিয়াছ নাই যদি সঁচা কম নাই হোৱা বিকজ আই ডোণ্ট ডু ইট 24/7 ৰাইট লাইক এণ্ড মই তেতিয়া কৰোঁ যেতিয়া মই এক্সপ্ৰেছ কৰিবৰ কাৰণে দৰকাৰ হয় চ' আই হেভ নেভাৰ ফেল্ট ডেট এণ্ড Sherlock Holmes চিৰিজখন যদি চাইছা দেয়াৰ ইজ আ concept called mind temple. He goes to the mind temple to think, rethink, reevaluate everything. His belief system, basically. So there is a space in my mind and my heart where I keep my ideas, the minute details. Like I'm talking to you, I know the things you're wearing right now, and the space here. So I might make up something that I can visualize a scene, how it can look. So when I'm sleeping tonight, I might rethink about it. Then that way. So I never feel that like I'm running out of ideas because it's always there. I think it's God gifted as well because I'm really good at observing people, situations, and feelings, and that helps because there are abundance of ideas. Right? How can you go blank? And if you make something that you believe in, you're never going to running out of ideas, right? But see, as a profession, you need to do some things that you do not believe, but the producer wants you to. Then the problem comes because you do not believe in that, but you better create ideas now. But that's a point that you might run out of problems. কেতিয়াবা এনেকুৱা হয় মানে কমেণ্ট ছেকশ্যনত যেতিয়া মানুহ প্ৰেইজ কৰি আছে কেতিয়াবা সিহঁত মে বি অডিয়েঞ্চেও কেতিয়াবা কিবা এটা আইডিয়া দিব খোজে যে ছাৰ নেক্সট আমাক এইটো টপিকত কিবা এটা লাগে তো তেনেকৈ আপুনি I cannot. I mean, it solely should come from me. যিমানখিনি ফিল্ম বনাই আছোঁ এতিয়ালৈ চববোৰ ষ্টৰি মোৰ হয় আইডিয়াছ থিম ষ্টৰি মোৰ হয় তো মোক যদি কোনোবা আহি কয় যে বোলে এইটো মোৰ ষ্টৰি আছিলে এনেকুৱা তো আই ডোণ্ট থিংক আই কেন মেক আ ফিল্ম অন ডেট মে বি এনেকুৱা হ'ব পাৰে তুমি যদি আইডিয়া এটা লৈ আহিছা আৰু তোমাক মই অলমষ্ট সদায় লগ পাওঁ আমি কথা পাতিছোঁ
বিল্ড আপ হৈ আছে মই সেই বস্তু চিনাৰিঅ'ৰ ভিতৰত মই সোমাই গৈছোঁ আই কেন ভিজুৱেলাইজ থিংছ নাও তো তেতিয়া মেবি উই কেন মেক চামথিং বাট এজ অফ নাও আই ডোণ্ট থিংক আই কেন ৱৰ্ক অন চামৱান এলছেছ আইডিয়াছ এপ্ৰক্সিমেটলি যদি আমি নম্বৰ হিচাপে কাউণ্ট কৰিব যাওঁ লাইক আপুনি কিমানখনমান মুভি এতিয়ালৈকে 9 short films 9 or 10 আৰু আপুনি যিহেতু আপোনাৰ প্ৰডাক্ট হয় গোটেইকেইটা চ' আপোনাৰ গোটেইকেইটাই ফেভৰেট হ'ব ষ্টিল No. ইফ আই আস্ক লিষ্ট ফেভৰেট এতিয়া ডিপেণ্ডছ মানে আগৰ যেনেকুৱা ফ্লিপ হাতৰ আই ন' টেকনিকেলি বহুত উইক বাট উই ন' যে বোলে সেই নামত কোনো আমাৰ ইকুইপমেণ্ট নাই নাথিং জিৰ' বাজেট মৰমেৰিঙাৰ জিৰ' বাজেট আছিলে বাট তেতিয়া শ্বেয়াৰ এতিয়াও আছে উই হেড ডেট উইল চবৰে একেলগে আহি পেলাই নৰকাসুৰখনো আমি তেনেকৈ বনাইছোঁ যদিও মানি ইনভল্ভ আছিলে লাইক কেমেৰা ইকুইপমেণ্টছ এণ্ড লাইটছৰ কাৰণে বাট চবেই কোনো পইচা লোৱা নাছিলে চবেই নিজে আহিছে চিন্ময় এখন ফিল্ম বনাওঁ তেনেকৈ টাইপকৈ লাইক আহাল্যা বাট আই ফিল লিষ্ট ফেভৰেট বুলি ক'লে মই মেবি হাতৰ টো কম হয় ফাৰ্ষ্ট তেজৰ টুকুৰা আই বিলিভ বহুত এফৰ্ট দিছিলোঁ আমি লকডাউন আছিলে তোমাৰ 4:30 পৰা খোলা দিছিলে চাগে দেন তোমাৰ 12টা বজাত বন্ধ হৈ যায় সেইখিনি টাইমত আমি বনাব লাগে 3টা মানুহে বনাইছোঁ ছেটত আমি চব ছেট ডিজাইন কৰিছোঁ চব ঘৰ বনাইছোঁ চব এভৰিথিং সৰুকৈ মাইনিউট থিংছ তো কষ্ট বহুত হৈছিলে আৰু 12টা বজাৰ আগত ঘূৰি আহিব লাগে আৰু আমি ভাবিছিলোঁ পাপেট্ৰি ইউজ কৰিম ৰিয়েল পাপেট্ৰি যিটো অসমত বিলুপ্ত হ'ব গৈ আছে আজিকালি শ্ব'বিলাক দেখাই নাপায় চ' ডেট ৱাজ এ মটিভেশ্যন যে বোলে আমি ষ্টৰিটো পাপেট্ৰি থ্ৰুৱে দেখাওঁ এছামিজ পাপেট্ৰি বাট সেই পাপেট্ৰিৰ কাৰণে পে'মেণ্ট কৰিবৰ কাৰণে ইমান আমাৰ পইচা নাছিলে দে চাৰ্জ এ লট আই মিন মই কোৱা নাই যে বোলে that for a show obviously we have money for a film যেনেকৈ ইণ্ডিপেণ্ডেণ্টলি বনাইছোঁ তেতিয়া যদি ইমানখিনি পইচা মই তাতে ইনভেষ্ট কৰিলোঁ হয় আৰু বাকীখিনিত আমি পইচা নাথাকিলেহেঁতেন প্ৰডাকশ্যন পষ্ট প্ৰডাকশ্যনত চ' উই মেড এ ডিচিজন ক্ৰিয়েটিভ ডিচিজন যে পুতলাকেইটা আমি বনাম মোৰ ভণ্টিয়ে বনাইছিলে বাট অবভিয়াছলি that doesn't represent assamese puppetry because assamese puppetsবিলাক তোমাৰ 1.5 ফুট মান দীঘল হয়গৈ বাট আমি বনোৱাকেইটা সৰু হয় এণ্ড আমি 1.5 ফুট কিয় কৰিব নোৱাৰোঁ বিকজ তেতিয়া আমাক ডাঙৰকৈ এটা ছেট লাগিব ইমান ডাঙৰ ছেট বনাব আৰু পইচা লাগিব আৰু এটা তোমাৰ গেৰেজ এটাৰ ভিতৰত বনাইছিলোঁগৈ আমি গৰম একেবাৰে ইমান গৰমৰ দিন উৎপাত আৰু তো কষ্ট বহুত হৈছিলে এণ্ড আই লাভ দ্য আউটপুট অবভিয়াছলি বেটাৰ হ'ব পাৰিলেহেঁতেন বাট আই বিলিভ ডেটছ ওৱান অফ মাই বেষ্ট ফিল্মছ লিজ বুলি ক'লে এতিয়া চাগে মই দেজ ওৱান ফিৰকা পাৰস্তি বুলি এখন বনাইছিলোঁ এখন ইউটিউবত মেম্বাৰ অনলি কৰা আছে সেইটো আমি 24 আৱাৰ্ছৰ ভিতৰত বনাইছিলোঁ মেবি লেছ দেন ডেট আমাৰ অফিচো আছিলে 48 আৱাৰ্ছ দিছিলে বাট আমাৰ অফিচ আছিলে কাৰণেতো নাপালোগৈ তো 24 বুলি ক'ম সেইখনত অবভিয়াছলি টাইম নাপালোঁ কাৰণে ইমান বেছি ভাল নহ'ল বাট লিষ্ট ফেভৰেট ইজ ডেট ফিৰকা পাৰস্তি এণ্ড ইভেন সেইখন মোৰ অকল ফিল্ম বুলি নকওঁ সেইখনত ডাইৰেক্টৰ বুলি কোনো নাছিলে এজ এ টিম চবে কাম কৰিছিলোঁ আপুনি যিহেতু ফিল্মছখিনি এতিয়া ইউটিউবত গৈ আছে মেইনলি চ' আপোনাৰ কেতিয়াবা লাইক এইম বা কিবা এটা মানে ইচ্ছা যে এইটো চিনেমা হলত কেতিয়াবা চাওঁ আমি আপোনাৰ ফিল্ম চিনেমা হলত পাম OTT প্লেটফৰ্মত দিছিলোঁ আপোনাৰ তোমাৰ মুভি চেঞ্চৰ আছে মৰমিৰিঙা এখন আছে আহাম আছে ঘোৰাপকখন অন দ্য প্ৰচেছ ঘোৰাপকখন অলৰেডি আৰু এটা OTT প্লেটফৰ্মত আছিলে তোমাৰ ৰিল ড্ৰামা বুলি বাট ৱাট হেভ ৰিয়েলাইজ দিছ আমাৰ অসমত প্ৰব্লেম এটা হৈ আছে যে ভাল চিনেমাৰ সোৱাদটো ন ৱাটছ ৰিয়েল ফিল্ম মাটিৰ ফিল্ম সেইবোৰ বহুত কম মেইন ষ্ট্ৰীম মিডিয়াত বনায় তো বনোৱাৰ কাৰণে আমি চাউথ ইণ্ডিয়ান ফিল্ম মাৰামাৰি গান বা সিহঁতৰ যিটো কালচাৰ সেইখিনি আমি দেখিব পাওঁ আৰু আমাৰ অসমীয়া ফিল্মো আজিকালি বহুত অনুপ্ৰেৰণা তাৰ পৰা লয় যিটো এক প্ৰকাৰে ঠিকে আছে বিজনেছত যদি ভাল কৰিছে বাট ইন দ্য লং ৰান আমি নিজস্বতাটো হেৰুৱাই যাম তো মই ভাবোঁ কি এতিয়া মানুহৰ কাৰণে যদি ইজিলি এভেইলেবল কৰি দিয়া যায় এতিয়া যেনেকৈ OTT প্লেটফৰ্মৰ হোৱাৰ কাৰণে এটাৰ ভিতৰত তুমি যদি ছাবস্ক্ৰিপশ্যন লোৱা বহুত চিনেমা দেখা পোৱা এইটো ৱৰ্ল্ডৰ বেলেগ বেলেগ প্ৰান্তৰ পৰা তুমি চাব পাৰা তো তেতিয়াহ'লে এজ এ অডিয়েঞ্চ তোমাৰ টেষ্ট তোমাৰ এক্সপ্ল'ৰ কৰাৰ তোমাৰ সেই বাঢ়ি যায় যে বোলে গম পোৱা যে বোলে ভাল চিনেমা কেনেকুৱা হ'ব পাৰে এনেকুৱা চিনেমাও বনাব পাৰি ইমান ধুনীয়া তো অসমত আমাৰ সেই বস্তুটো অকণমান যিহেতু আগৰ পৰা কম আছিলে তো এতিয়া মই ভাবোঁ সেই OTT যদি এক্সপ্ল'শ্যন এটা হয় য'ত ভাল ভাল কণ্টেণ্ট আহে তো এতিয়া ইট উড বি বেটাৰ বাট ৰাইট নাও কি হৈছে OTT প্লেটফৰ্মত কণ্টেণ্ট কম আছে তো মানুহে পইচা দি পেলাই ল'বলৈ নোখোজে বিকজ অন দ্য ছেইম প্ৰাইচ ইফ ইউ আৰ গেটিং নেটফ্লিক্স আৰু তাতে ইমান হাজাৰ হাজাৰ ফিল্মছ বাট অসমীয়া OTT এটা দামো বেছি তাতে যদি তুমি গৈ পেলাই কেইখনমান ফিল্ম দেখা পোৱা আৰু ইমান যদি কোৱালিটিও ভাল নহয় তো অবভিয়াছলি পিপল উডন্ট ৱান্ট টু ৱাটচ ইট এণ্ড টেক ছাবস্ক্ৰিপশ্যন ডেটছ ফৰ চিয়'ৰ তো ঘোৰাপাকখন মই যেতিয়া তাতে দিলোঁগৈ নট মেনি পিপল কুড ৱাটচ ইট দেন দে মেড ইট ফ্ৰী ফৰ এভৰিবডি
because তেতিয়া তোমাৰ সেইটো ট্ৰেণ্ডিং হৈছিলে #1 of all the films and everything সিহঁতৰ OTT reel নামত it was trending in #1. I felt if I'm doing something interesting, if I'm doing something that people would want to see, so I should make it free for now on YouTube. So তেতিয়া available for everybody, তো চবেই গম পাই এটা নতুন টেষ্ট এটা আহি আছে। So I believe সেই যিটো disruption, যিটো তোমাৰ নতুনত্ব এটা আনিব পাৰি, সেইটো I think it's because of YouTube it can happen. I didn't answer your question, yeah. Obviously, in the future, if I'm making a feature film, obviously feature film বনালে পইচা আমাক বেছিকৈ লাগিব, প্ৰডিউচাৰ লাগিব, তো সিহঁতৰ পইচা কিন্তু ঘূৰাই লাগিব ন। মোক বাৰু ঠিক আছে নালাগিব পাৰে, বাট মোৰ প্ৰডিউচাৰ ইফ দে ৱান্ট দ্য মানি বেক, তো অবভিয়াছলি সিহঁতে হলত ৰিলিজ কৰিব লাগিব বা নেটফ্লিক্স বা তেনেকুৱা। So they can think about it. So তেতিয়া I have a plan from next year onwards. I'm writing now, but full-fledgedly I'll be writing from 2025. Then I'm making the film by 2027. That's my plan for now. Feature film. For the yeah, it will be a mix of art plus mainstream media that people would normally would want to watch on a big screen. So it is the next. I got a funny question. Like critic type of hijab. Yeah, it's cool. Like Bollywood. আমি যদি এতিয়া হৰৰ ফিল্ম চাব যাওঁ, বলিউডত হৰৰ ফিল্মত ভূত বুলিব মানে ভূত বুলিলে আমাৰ মাইণ্ডত এটা ইমাজিনেশ্যন আহিব, খুব ধুনীয়াকৈ এটা ছোৱালী যোন ল'ৰাজনক নিজৰ লুকছেদি ইমপ্ৰেছ কৰিব, তাৰপিছত অৰিজিনেল ৰূপটো দেখাব। চ' আপুনি সেইটোৰ ওপৰত কিবা আপোনাৰ মতে এইটো কেনেকৈ মানে কমেণ্ট কিবা কৰিব? চোৱা, এতিয়া কথা হ'ল ইণ্ডাষ্ট্ৰিটোক দুখ আগতে মই দিছিলোঁ যেতিয়া মই বুজি পোৱা নাছিলোঁ, বাট ইণ্ডাষ্ট্ৰিক দুখ কেনেকৈ দিবা যদি মানুহে সেইটোৱে চাব বিচাৰে। তুম্বাত কিমান মানুহে চাইছে, মানে আমি যোনকেইটা এপ্ৰিচিয়েট ফিল্ম কৰে, ফিল্ম এপ্ৰিচিয়েশ্যন যিকেইটা মানুহে কৰিব জানে, দেটছ গুড, দে ৱাটছ ইট এণ্ড এপ্ৰিচিয়েট এটা ফিল্ম। বাট নৰ্মেল মানুহে তো সেইটোতো বলিউডত তোমাৰ যেতিয়া বক্স অফিচতো বহুত বেয়া কৰিছিলে, তুম্বাত ইমান বেছি ভাল নাই কৰা কম্পেৰেটিভলি যিমান কৰিব লাগিছিলে। তো যদি ভিউৱাৰ্ছে চাব নোখোজে আৰু যেনেকুৱা আগতে চলিছে, তো সেনেকেই কৰিব ন, বিকজ বলিউড ইজ কমপ্লিটলি তাহাঁতে মানি ড্ৰিভেন, ৰাইট? চ' বাট তুম্বাটোৰ নিচিনা ফিল্মছো আছে, কান্তাৰাৰ নিচিনা ফিল্মছো আছে, বলিউড নহয় এইটো বাৰু, চাউথ হৈ গ'ল, বাট ভাল ফিল্মছ বহুত আছে হৰৰ। বাট সেয়াই মানুহে চাব জানিব লাগিব এতিয়া। চ' অসমত নাই বাৰু হৰৰ ফিল্ম ইমান বেছি ফিচাৰ ফিল্ম। যোনটো এইটো আইডিয়া হৰৰ বা ফকলৰ বা তেনেকুৱা অলপমান এইটো ষ্টাইলত যাব পাৰে ফিল্ম মেকিঙত, এইটো আপোনাৰ মাইণ্ডত ক্লিক কেতিয়া হ'লে, মানে আপোনাৰ মাইণ্ডত কি থট আহিলে যে আমি এইটো লাইনত যাব লাগে? অ'কে, চ' প্ৰথম কথাটো সৰু থাকৰ পৰা যেতিয়া তোমাৰ এই ভূতৰ ভয় দেখুৱাই মোৰ আইতাহঁতে বা জেঠাই বা মাহঁতে ভয় খুৱাইছিলে, তো তেতিয়া সেই কিউৰিয়চিটি যিটো জাগিছিল আৰু তো সেইটো আছিলে অলৰেডি। তো ইভেন মই আৰ্ট স্কুলত যেতিয়া যাওঁ তেতিয়াও তোমাৰ কিবা যদি আম এটা আঁকিব দিয়ে, আই ড্ৰ ইট লাইক আ কাৰ্টুন। চ' ইমেজিনেশ্যন পাৱাৰ আছিলে। চ' দেন যেতিয়া ফিল্ম মেকিং ষ্টাৰ্ট কৰিলোঁ, দেন আই গট টু ন' যে ইট কেন বি মেড। বাট অবভিয়াছ কথা, ফিল্ম হৰৰ বনালে তুমি কিছুমান বস্তু হয়তো ইউ নিড চাম মানি, এক্সট্ৰা মানি, বিকজ যদি তুমি VFX কৰিব খোজা নাই, তো সেইটো ভালকৈ দেখাবলৈ অবভিয়াছ কথা ইউ নিড প্ৰপছ এণ্ড এভৰিথিং। আৰু যদি VFX কোনোবা কৰা মানুহ আছে তোমাৰ, ইউ কেন হেল্প, যদি কম পইচাতে তেনেকৈ মিলাই কৰিব পাৰা, চ' ইট গেটছ ইজিয়াৰ। চ' সেইখিনি মোৰ একদম ষ্টাৰ্টিঙৰ হ'লে নাছিলে। 7 চিন যিটো ক'লা 15 ছেকেণ্ডত বনাইছিলোঁগৈ, ডেট ৱাজ ফৰ কেনেডিয়ান ভেৰি শ্বৰ্ট ফিল্ম ফেষ্টিভেল, 15 ছেকেণ্ডছৰ। তো তেতিয়া সেইটো কাৰণে বনাইছিলোঁগৈ। তো এইটো বেচিক যিখিনি অকণমান GFX আছিলে একচুৱেলি, তো সেইখিনি বস্তু আমাৰ ফ্ৰেণ্ড এজনে কৰিছিলে। চ' দেন উই ষ্টাৰ্টেড, দেন লাহে লাহে মই এণ্ড আই টেক ইনস্পিৰেশ্যন ফ্ৰম প্লেচেছ, ফ্ৰম এক্সপিৰিয়েঞ্চেছ, ৰাইট? তো মই যিটো ভয় খোৱা, এই পুখুৰী, জোনাকী পৰুৱা, বৰষুণ দিয়া, তোমাৰ হাবিৰ মাজৰ দৃশ্য, তো এটা ককা এজন আছে, আতি বুলি কওঁ তেওঁক, মাতোৱে চবেই মাতে আতি বুলি। তো তেওঁৰ পিছফালে মানে পুখুৰী এটা আছে, পুখুৰীৰ পিছফালে বাঁহ গছৰ হাবি আছে, আৰু সেই তেনেকুৱা ফিল পাইছিলোঁ। তো মই যিটো ঘোঁৰাপাকৰ টিজাৰটো আছিলে যে, তো তাতে শ্বুট কৰা আছিলে। তো তেতিয়া সিদিনা ইমান ধুনীয়া মানে সেয়া হ'ল, বৰষুণো দি আছে, অকণমান গধূলি টাইপো হৈ গ'ল, তো মাহল বনি গ'ল। তেতিয়াহ'লে আই একজেক্টলি ফেল্ট দিছ ৱেন আই ৱাজ আ চাইল্ড। চ' মোৰ লগত যিজন আছিল উপম, তো তাৰ কেমেৰাটো আছিলে, মই ক'লোঁ যে বোলে শ্বুট কৰি দিওঁ এটা শ্বট এটা, ঠিক আছে, তো তাৰপিছত চাওঁ কি কৰা। ইমান ভাল লাগিল। আৰ্টিক ক'লোঁ যে বোলে আপুনি এনেকৈ থাকিব, ইটো কৰিব, তাৰপিছত সি VFX কৰিলে, দেন ইট কেম আউট ৰিয়েলি গুড, পিপল লাভড ইট। তো সেনেকৈ ষ্টাৰ্ট কৰিলোঁ। দেন আই গট টু ন' যে বোলে ইট কেন বি ক্ৰিয়েটেড। চ' সেয়াই, বিকজ হৰৰ জন্য তোমাক ইমান বেছি ডাইমেনশ্যন দি দিয়ে, চ' ইউ কেন এক্সপ্ল'ৰ এ লট। ধৰা বোলে এতিয়া
ড্ৰামা এখন বনাই আছোঁ, এইটো লাইব্ৰেৰীৰ ভিতৰত বহি আছে আমাৰ ৰেষ্টুৰেণ্ট, তো তাতে বহি পেলাই a couple is there, they are talking about their lives and all. That's a normal thing. There are not various kind of emotions that they can explore, right? But ghost, you do not know, right, where it can go. You can talk about multiverse, you can talk about a patal lok, you can talk about other myths and everything. So it gives you that freedom to choose and talk about anything. Next film will be a film explore by Ghorapak. Recently we अपने किस्मत one year AI generated art মানে খুব ভাইরাল হয় দেন সেই আর্টগুলোর আপনার আইডিয়াটো কি আছে মানে ডিজিটাল আর্টৰ লগত জড়িত নে Digital art, see, I have used everything. I've done painting, sketches from childhood. So, see, these are just mediums. If you have an idea, so you want to translate to some form of art. So, even I've used charcoal. I've done sand art as well. So there was just one thing that, like, obviously it was popping up in my feed and everything. The AI art, what is it? To me, this one software, this one website, as you can use it and you can command it to create a picture for you. So, মই যিবিলাক ভূতৰ ওপৰত ঘোষলৰ ওপৰত কৰি আছিলোঁ কাম, so obviously I have made Ghorapak, Jokhini. Next I'm making Bira, a film about Bira. But before that, my traditional art form already kiba kibi kori thoi disilo Instagram. Then I thought there are various kinds of ghosts and legends in Assam, right? So if I had to make something out of it, the short films. If I'm making a short film, because it needs a lot of resources and money and time, and as I do it as a hobby, so I don't have that much time, like 10-15 years of bunwa hobo. So I thought, like, whatever I feel, whatever I believe, it looks like this. So I wanted to try AI, to use AI and generate those images. So that's what I did. There are roughly around 20 figures, 20 images I created, and I wrote a simple definition about it, their characteristics, how they look and everything. So that's what I've written along with the picture that I posted. Then I started posting it on Facebook. Then people loved it. Then it got viral overnight. Then a lot of newspapers like The Hindu, Indian Express, Times of India, they covered it. Yeah, I mean, that was my, I've been making these films on folklore and folklore because of these things only. I want the world to know about Assamese culture, folklore. We're rich in this, right? So that's what I've tried, and I think I was successful in it because many people all around the globe, they contacted me. They wanted to know more about this. Various media channels have covered it. So I believe, people are willing to visit Assam and they want to know more about us now. And there's even a feature film that's being made in Assam. That will be a Bollywood one. All these folklores and traditional craft and folklore. So I believe, the attempt was successful. I used Midjourney platform, by the way, for the pictures. যদি মানে কৰিব যাওক যদি মিড জাৰ্ণিত বা ইমেজ ক্ৰিয়েট কৰিব মই যে ক্লিক কৰিম লাইক কি ক্লিক কৰিলে আপুনি সেইটো যে এনেকুৱা বনাব পাৰে At that point of time, like, if I'm being so specific, my jobber kaam kori asilo and I was studying at the same time. I do multitask. At that moment, let's try this thing, and it was free at that moment. You can generate around 20 pictures by using the free thing. So I had used several email IDs because at that email ID mein bisa enike para. So I tried it. It was just a relaxation kind of thing. Pori bolai gosila. So yeah, and if you want to generate some specific stuff, first thing you need to have your vision clear. You need to know. You should research on it. You should know everything about it, like how you want it to look like. But eta challenge asile more je tate it's a machine learning, right? So we do not have Assamese elements in that platform or any other platforms in AI. So hitu problem hoisile je Ohomia amar mukhomondol kenikwa dekhi ba Ohomia japi nangol hebilak jodi ami likhi diu তেতিয়া হলে এইবোৰ বস্তু elements nahe because they do not understand it. But যেতিয়া আমি কাম কৰিম, they would understand, the AI system will understand যে how it looks, জাপি কেনেকুৱা হয়, গামোচা কেনেকুৱা হয়. So it will start showing লাহে লাহে যেতিয়া নিজে নিজে শিকিব সিহঁতে.
So yeah, we should keep making stuff on these platforms, and তেনেকৈ start হৈছিলে লাইক যেতিয়া আপুনি এই AI জেনেৰেটেড ইমেজেছবোৰ ক্ৰিয়েট কৰি আছিলে, লাইক ইমেজবোৰ ক্ৰিয়েট হোৱাৰ আগতে আপোনাৰ মাইণ্ডত এটা ইমেজ থাকেনে অলৰেডি যে এনেকুৱা ক্ৰিয়েট হ'লে বেছি ছাকচেছ? I mean, success মানে প্ৰথম কথা মই যদি ভিজন দেখিছোঁ সেইটো যদি আউটপুট তেনেকুৱা পাইছোঁগৈ, চ' ডেটছ বিং ছাকচেছফুল অনলি. So obviously I had this vision how it should look, আৰু সেইটো থাকিলেহে তুমি সেইটো ক্ৰিয়েট কৰিব পাৰিবা, right? So whatever you're writing, you cannot write any random thing and you will get the desired output, obviously. And এটা পিকচাৰ বনাবৰ কাৰণে obviously it took around 2 hours or something, because you should try, change and everything. And সেইখিনি টাইমত মই ছাবস্ক্ৰিপশ্যন লোৱা নাছিলোঁ, চ' মই যিটো ক'লোঁ ইমেইল ID ক্ৰিয়েট কৰি আকৌ বনোৱা tiresome process, but obviously I just wanted to show, I just wanted to use the platform, how it works. Because if we do not use it, rest of the world, they are using it already. So we are lagging behind, right? So yeah, I just tried it. I was a consumer and people loved the product. Maybe যদি আমি ক'ব যাওঁ, you prove some sort of humans wrong. Like বহুতৰ মাইণ্ডত এইটো আছে যে AI যেতিয়াৰ পৰা আহিছে, AI হিউমেন ৰিচৰ্চ হেক কৰিব, হিউমেনৰ যোনটো কেপাবিলিটি আছে সেইটো হেক কৰিব, মানে আমি কাম হেৰুৱাই দিম. কিন্তু আপুনি ক'ৰবাত নহ'লে ক'ৰবাত এটা লাইফৰ এটা পইণ্টত আহি কিনে এইটো প্ৰুভ কৰিলে যে নহয় AI আমাক হেল্পো কৰিব. Those people who think as if like calm hobo ba tenta, obviously it's right, calm hobo, but see, I don't understand history pora ki hikile. I mean, history je amar school thake, history ki hokana thake to learn lessons, right? Jebole agor amar forefathers e ba amar agor roja bilake ki bhul korisile tar pora ami hikibo lagibo as a human race. Jodi tumi hitu bostu hika nai, I don't think you are a human being. You can be any animal. Obviously, right? See, first revolution hok, second industrial revolution hok. So tate ki hoisile? Job hero hoisile. But that was needed, right? At a certain point of time, we need to evolve. We are human beings. So what happened was, bahute job hero hoisile. But the machinery bilak ahar pora life too easy hoisile. As a human being, what's our job? To make life easier. That's how everyone gets job. Just because, you know, AI ahila, it doesn't mean you will lose everything. So AI took amak use kobo dibo nalage, ami AI ki use koribo lage, right? So I have written an editorial about it on ASSAMESEculture as well. So obviously, so AI job herabo, ibilake herabo, jibilake itia nije enekwa je bile notun change to abise ami rokhai dim. You cannot stop it. It's inevitable, and they do not know, but they have been using AI. They're in their day-to-day life. They've been using Facebook, WhatsApp. Those are just governed by AI nowadays. Come to me, jitu bostu bichara, jitu saisa. So AI through no, aru jibil artist kaam kori ase. If you're using Photoshop and you're clicking on it and jitu tomar surrounding kine click koribo lage, it's AI. That's how you know that a human anatomy looks like this. So they have been using it already. But and more criticize quite like I'm a consumer. I didn't create AI. Yes. So I'm a consumer. So more kicking about more koi love. But I understand it's cool. I mean, some people are afraid, and people are afraid. Obviously, they want to express it and they want a soft target. But more khetot hitu nakhate. I'm an artist. Moi itu AI rakhar agote mo art banai asiloge. So they cannot call me a fake artist because I have been using it. I mean, I just used it, and aru hitu through mo paisa arjana. There are a lot of good artists, renowned people. So they have used AI in their art making process, and there's nothing wrong in it. It's cool. আমি যদি আকৌ আপোনাৰ মুভিৰ ফালে ঘূৰি আহোঁ, ফিল্ম স্কুলৰ ফালে ঘূৰি আহোঁ, আপুনি যিমানকেইটা ফিল্ম ক্ৰিয়েট কৰিলে এতিয়ালৈকে, আটাইকেইটা ফিল্মৰ পৰা যদি আপোনাৰ ফেভৰেট কেৰেক্টাৰ বুলি ধৰা হয়, ফেভৰেট কেৰেক্টাৰ কোনটো আছিলে? You're talking about character, not the actors. No, not that. If you say characters, then obviously every character that I created. See, when you will marry someone, you will have children. How you're going to choose between your children? So you cannot try it. So the characters are my children, but I can, you know, pick out some actors who gave the best, like whatever I had envisioned, they can, and they provided exactly with what I thought. So Vedabert was one of them. Jyotishri was one of them. The way I thought Molaya would look like and act like, it was wonderfully created. And Dixita as well. Dixita is a wonderful actress.
So next, যিহেতু ফিল্মছবোৰ ফ'কলোৰ প্লাছ হৰৰ এটা জনৰৰ ফ'ল' কৰে, চ' এই হৰৰ জনৰ লাইক ডিড ইউ হেড এনি লাইক ৰিয়েল লাইফ এক্সপিৰিয়েঞ্চ যোনটো আপোনাক এটা ক্লিক দিলে মাইণ্ডত যে এইটো ফিল্ম মই এক্সপ্ল'ৰ কৰিম, লাইক নেগেটিভ এনাৰ্জি অফ I have felt those energies, negative energy. কিছুমান ষ্টৰীৰ পৰাও হয়, মায়ে কোৱা, জেঠাই কোৱা। সৰু থাকোঁতে অবভিয়াছলি আই হেড ডেট কিউৰিচিটি। মই যেতিয়া কৈছিলোঁ অকণমান আগতে, কিউৰিচিটিও আছিলে কি হয় একজেক্টলি, ভূত হয় কি বস্তু তেনেকুৱা। তো আৰু সেইটো আদাৰ ফিল্মছৰ পৰাই ইনস্পায়াৰ হৈ পেলাই বোলে কেনেকৈ দেখাইছে ভূতটোক, ভূত মানে কি ভয়, সেই ভয়টো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিছে। তো সেইটো শিকিবৰ কাৰণে অকণমান টাইম লাগিল। দেন মই ৰঞ্জু হাজৰিকাৰ কিতাপ বহুত পঢ়িছিলোঁ। চ' যেতিয়া কিতাপ পঢ়িবা তুমি, সেই কিতাপ পঢ়িলে তুমি সেই কেৰেক্টাৰকেইটা তোমাৰ ইমেজিন কৰিব পাৰা, আৰু সিহঁতে ইয়াত গ'ল, এইটো কৰিলে, এইটো দেখিলা। তো ইউ আৰ ইমেজিনিং এভৰিথিং। চ' দ্য হোল ফিল্ম যদি ফিল্ম হিচাপে তুমি ৰিপ্ৰেজেণ্ট কৰা, তো তোমাৰ মূৰৰ ওপৰত ভিতৰত চলি আছে অলৰেডি, ৰাইট। চ' ডেটছ হাউ ইউ হেভ দেট ইমেজিনেশ্যন পাওঁ। আৰু সেনেকৈ ভাবিলোঁ যে বোলে কেনেকৈ মই এটা ক্লাছ 7ত থাকোঁতে চাগে নে 6ত থাকোঁতে আই হেড ৰিটেন এ নভেল। তাতছেও কম হ'ব, ক্লাছ 4 মানত হ'ব। ৰঞ্জু হাজৰিকাৰ পৰা ইনস্পায়াৰ হৈ পেলাই। অবভিয়াছলি ইমান কম সৰু থাকোঁতে দেখিছিলোঁ, ভাল হোৱা নাছিলে ফৰ চিয়'ৰ। But when I was writing that, like I had to imagine everything as a film. কেনেকুৱা চাউণ্ড হ'ব পাৰে, এইটো কি হ'ব পাৰে, তাত গ'ল কেনেকুৱা শব্দ, কেনেকুৱা এনভাইৰনমেণ্ট, হাউ হি মাষ্ট হেভ ফেল্ট। সেইখিনি ফিল্মৰ আকাৰত এতিয়া ট্ৰান্সলেট কৰিবৰ কাৰণে চান্সেছ পাইছোঁ। চ' সেইটোৱে। বাট যদি ৰিয়েল লাইফ কোৱা, অবভিয়াছলি ভয় যিটো বা ভূত বুলি কোৱা, এই বস্তুটো ইটছ ৰিলেটেড টু ইম'চনছ এজ ৱেল ৱেন ইউ আৰ ভালনাৰেবল। জখিনিৰ কথা যদি কওঁ, ঘৰাপাকৰ কথাও কওঁ, বা সৰু থাকোঁতে বহুতে ভূত দেখে, ফিল্মবিলাকতো সেইটো দেখায়, সৰু বাচ্চা দেখিছে। বিকজ ভালনাৰেবল হ'লে ইফ আ ফিমেল ইজ প্ৰেগনেণ্ট, if a child is very at a tender age, or if someone is really really old, he has started losing his sense, or someone is depressed, তো সিহঁতৰ লগত ৰিলেটেড বেছিকৈ হয় ভূতবিলাক। কিয়? বিকজ সি ভয় যিটো থাকে, সি যিটো তুমি যিটো এক্সপ্লেইন কৰিব নোৱাৰা, সেইটোকে আমি মানুহে নাম দিওঁ ভূত বুলি। তো সেনেকুৱা চিটুৱেশ্যনছ কিছুমান মই পাইছোঁগৈ। তো য'ত মই মে বি চায়েন্সো ক'ব পাৰোঁ, যেনেকৈ মই হাফ এ শ্লিপ হয়, ৰাতি অকলে আছোঁ বা তেনেকুৱা। দেন আই ষ্টাৰ্টেড থিংকিং এবাউট ইট, অৰ আই হেভ চিন চামথিং। তো তেতিয়া ৱেন ইউ আৰ হাফ এ শ্লিপ, ইউৰ ব্ৰেইন উইল ট্ৰাই টু ক্ৰিয়েট এ ইমেজ ডেট ইট হেজ এনকাউণ্টাৰ্ড বিফ'ৰ। তো মানুহ সদায় দেখি থাকোঁ। তো ইফ আই চি এ শ্বেডো, চ' হোৱাট আই ফিল ইফ ইট ইজ মুভিং ডেট শ্বৰ্ট, মই যদি ভাবোঁ যে মুভ কৰি আছে, তো মাই ব্ৰেইন উইল ট্ৰাই টু কানেক্ট দ্য ডটছ, ইট উইল ষ্টাৰ্ট টু ক্ৰিয়েট আ ইমেজ অফ আ পাৰ্চন। এতিয়া তুমি ভূত বুলি ক'বা সেইটো। চ' লাইক ডেট। আৰু ৰুমছবিলাকৰ পৰা আজিকালি পেইণ্টৰ পৰা কাৰ্বন মনক্সাইড এণ্ড অল ৰিলিজ হৈ থাকে ৱেন ইউ শ্লিপ। তেতিয়া তোমাৰ হেলুচিনেশ্যন আহিব পাৰে। তো তেতিয়া ইউ মাইট থিংক যে বোলে ইফ চামথিং ইজ মুভিং, দেটছ এ ঘোষ্ট। চ' চাইণ্টিফিক এক্সপ্লেনেশ্যনো আছে, বাট সেই ভয়টো মই ফিল কৰিছোঁ ফাৰ্ষ্ট চিয়'ৰ, বিকজ আই বিলিভ ইন গড। ইফ পজিটিভ এনাৰ্জি ইজ দেয়াৰ, দেৰ উইল বি নেগেটিভ এনাৰ্জিজ এজ ৱেল। আই বিলিভ দেট। আৰু এটা কুৱেশ্যন, আপুনি কেতিয়াবা প্লেন কৰিছিলে ইফ ইউ গেট এ চান্স, কেতিয়াবা মন আছিলে বলিউড লেভেললৈকে যাব? অবভিয়াছলি বলিউড বুলি ক'লে তুমি কৈছা যে মুম্বাইত যিবিলাক ফিল্মছ বনায়, অবভিয়াছলি যিহেতু দে হেভ এ ৰেপুটেশ্যন, এণ্ড ইফ উই মেক আ হিন্দী ফিল্ম অন আছামিজ ফ'কল'ৰ এণ্ড কালচাৰ, চ' অবভিয়াছলি মেনি পিপল উইল ৱাচ ইট all over the world. So that's a plus for Assamese culture. So obviously, if I get a chance, for sure, in the future film banal. Question, like if you ever get a chance, like বলিউডৰ পৰা সাপোজ এক্টৰ বা এক্ট্ৰেছ এজন চিলেক্ট কৰিব লাগে, আপোনাৰ মাইণ্ডত কিবা এটা আইডিয়া আছেনে? আপোনাৰ যোনবিলাক মানে এক্সপ্ল'ৰ কৰা হৈ থাকে, বাট ফিট কৰিবলৈ There's a friend, he's living in Mumbai. He recently shot his feature film. তো তাৰ লগতে তাক মোৰ যিকেইটা ভূতৰ আছে কেৰেক্টাৰ্ছ, 7টা ভূত লৈ পেলাই বা লেজেণ্ডছ ইনক্লুড কৰি এটা চিৰিজ এটাৰ কাৰণে এটা ষ্টৰি মই লিখিছিলোঁগৈ। চ' আই হেড চেণ্ড হিম আ ফিউ আইডিয়াজ এণ্ড ষ্টৰি বৰ্ড, মুড বৰ্ড। তো সি পিচ কৰি আছিলে, এতিয়ালৈ ছাকচেছফুল নাই হোৱা। But এতিয়া we started talking about it, and obviously I have thought about it as well. Pankaj Tripathi is one, but not as someone who will fit in my story. But I want to work with Rajkumar Rao and Nawazuddin Siddiqui for sure. And this guy, Irfan Khan's son, Babil Khan or something. I forgot his name.
Babil Khan, I guess. So that guy is extremely talented, and because he can improvise his acting methods, and I believe our teams bilagor upor bhalke sage tomar fit in hobo. ফিল্মমেকিং তো আগতে আপনি ক'লে হবি হিচাপে লৈছে আপুনি চ' ফিল্মমেকিং বা এইটো পাৰ্টিকেল মানে একদম সৰুতে আমাৰ সকলোৱে মানে এটা এইম থাকে লাইক আই উইল বি দিছ বহুতৰে একচুৱেলি ডক্টৰ ইঞ্জিনিয়াৰ তেনেকৈ আপুনি সৰুতে কি মানে কি It kept changing. যেতিয়া কাৰ্গিলৰ যুদ্ধ চলি আছিলে সেইখিনি টাইমত আহে সৰু তোমাৰ ইমান চাইজৰ তেনেকুৱা নোটবুক আছিলে তো তাতে মই মানে তোমাৰ এটা পেজত ধৰাবলৈ তোমাৰ টেংকৰ পৰা ফায়াৰ কৰিছে পাকিস্তান আৰ্মিক মাৰিছে ছেকেণ্ড পেজত তেনেকুৱা তো তেনেকৈ সেয়া কৰিছিলোঁ আৰু নিউজ আহি আছিলে আৰু লতা মংগেশকাৰৰ গান সেইবিলাক বহুত সেয়া হৈ আছিলে সেইখিনি 1999 তো সেইখিনি টাইমত আই ৱান্টেড টু বি এন আৰ্মি for sure. It changed then aeronautical engineer. Then it kept changing for various reasons. So, মই ভাবো ন এইটো একচুৱেলি এটা ফ্লড আইডিয়া বুলি ভাবোঁ যিটো সৰু বাচ্চাবিলাকে যেতিয়া ভাবে যে বোলে মই এইটো হ'ম I don't think he can choose that career, bro. I mean, he doesn't even know himself. You need to know yourself. You need to try everything out. You cannot try everything, but you should have a certain things that you want to try. You can try filmmaking even. You can try sketching. You can try talk to people. Maybe you want to become a orator, or you want to learn science. You want to learn. You can read books. Whatever you want. Then you need to explore yourself first, and for that you need to have a job first, because you should explore what kind of jobs you want to do. Then you can come at a conclusion that yeah, this can make me happy, this has a meaning in your life. That's how সৰুতে যিটো ভাবা তুমি যে এইটো হ'ম আৰু যদি হোৱাও it has no meaning. Some people say that they want to become a civil servant because স্কুলত দেখিছে এজন তোমাৰ IAS অফিচাৰ এজন আহিছে সেই IAS অফিচাৰটো কি কাম কৰে কি নকৰে কেনেকৈ এই সৰু বাচ্চাটো কেনেকৈ বুজিব what he saw there is a person চবে ৰেচপেক্ট কৰিছে স্কুলত আহিছে he has a very good car ঘৰৰ মানুহে সন্মান দিছে so that's what he saw. He doesn't know what to do, what not to do. If he becomes an IAS officer just for the sole reason যে এনেকুৱা এটা দেখিছিলোঁ মাহঁতে বিচাৰিছে, so how that person can serve the society? Once you have learned everything, মই কোৱা নাই যে তুমি 30, 35, 36, maybe you can choose at the age of 19, 20, right? So that's what I understand, what my beliefs are, because I have seen in my life that after trying something out, then I can make a informed decision, not at the age of 5, 6. খুব এটা পপুলাৰ ডাইলগ এটা আছে আব্বু নেহি মানেংগে তো এইটো মেবি আমি বহুতে চাফা কৰোঁ কিবা এটা কৰিব খোজোঁ ঘৰৰ পৰা প্ৰেছাৰাইজ হ'ব মানে অলৱেজ এটা পঢ়া শুনাৰ প্ৰতি প্ৰেছাৰাইজ এইটো ক'ৰবাত আপুনি চাফা কৰিছিল I was really good at sports. I wanted to do boxing. ঘৰৰ পৰা কেতিয়া মোক নিদিলে সেইটো ট্ৰাই কৰিবৰ কাৰণে which I regret even now. Then I tried যেতিয়া কটন কলেজত আহিছিলোঁ তাৰপিছত I called everybody যিমান কোচেছৰ নাম্বাৰ আছিলে গুগলত they all said যে নাই তোমাৰ এতিয়া 17 হৈছে you cannot learn boxing now to be a professional. But মই এতিয়া ভাবিছোঁ কি টাইমত ষ্টাৰ্ট কৰিলে চাগে হৈ গ'লহেঁতেন. But they said that, so I had to drop that idea. Even now when I'm 30, even now I want to do boxing, but like obviously my body won't allow me to go to the international stage or something because I have other responsibilities as well. So he to regret I was really good at other sports like athletics. High jump bhal asile moi district level chance paisilo data jab nidile. Yeah, that's cool. I mean, what can I do? Everybody will, but this NEP new education policy, it's good. I mean, it will explore every sides of you. You will be given equal amount of you can do some work as well in between your studies, so that's cool. I mean, that's a good step. It's not perfect, but it's a good step. নেক্সট যদি আমি চাব যাওঁ জখিনী চাগে বহুত বেছিকৈ প্ৰেইজ পালে মানে এজ পাৰ মাই ভিউ Some subject next time. চ' জখিনী ক্ৰিয়েট কৰাৰ পিছত কিবা আইডিয়া বা কিবা ইনস্পিৰেশ্যন মই অকণমান আগতে যদি ভালনাৰেবলিটিৰ কথা কৈছিলোঁ
So my mom said when she was pregnant, vulnerable with there was some supernatural entity she felt. So it might be a story, but that's how she felt. So he told so obviously I thought about it and I talked to a few people as well, Bura Manu society, the Gaur Manu. So I talked to them, then everybody said, they Jokhini, but West Bengal, Yaksini. So it was a whole batsatu with a pregnant থাকে তাকে ল'বলৈ আহেগৈ তো মই যিটো ক'লোঁ যিমান ফ'কল'ৰ ঘোষল'ৰ এণ্টিটিজ কিছুমান থাকে তো চব ভালনাৰেবিলিটিৰ লগত ভালনাৰেবল ছেকশ্যনছ অফ পিপল লাইক চাইল্ড এণ্ড অল তো তাৰ লগত ৰিলেটেড থাকে ৰাইট চ' ইট হেজ বিন ছেড এবাউট হাৰ এজ ৱেল তো সেইটো obviously I got curious at the same time I had another story in my mind that was from Nokkalikai Falls, Meghalaya. So very sad story তোমাৰ তাৰ ওপৰত জানা ষ্টৰিটো নিজৰ বাচ্চাটো খুৱাই দিয়ে কাটি মেলি so it is very dark yeah and যিটো ফলছ আছে it was her tear drops that created the falls waterfalls so এই দুটা ষ্টৰি ক্লাব কৰি পেলাই then I thought never stage হয় তো নৰ্থ ইষ্টাৰ্ণ ফ'কল'ৰ তো অসমৰ আৰু মেঘালয় লৈ পেলাই let's mix this and let's make a story out of it তো সেনেকৈ ষ্টৰি এটা বনিলে যিটো মোৰ বহুত ভাল লাগিলে then we started working on it then সেইটোৱে আছিলে inspiration যে বোলে নৰ্থ ইষ্টাৰ্ণ ফ'কল'ৰ to promote কৰাৰ কাৰণে and যিটো মই it started with myself right like she was pregnant and I was in her room so it started from there আপোনাৰ ৰিচেণ্টলি আৰু এখন ফিল্ম আহি আছে নৰকাসুৰ চ' নৰকাসুৰ মানে লাইক হোৱাট ইনস্পায়াৰ্ড ইউ টু ক্ৰিয়েট নৰকাসুৰ অৰ কেন উই গেট চাম গুড স্পইলাৰ্ছ যোনটোৰে আমাৰ মন যাব বেছি কিউৰিয়াচিটি হ'ব চাবলৈ নৰকাসুৰখন একচুৱেলি এট ফাৰ্ষ্ট ফ'কল'ৰ ওপৰতকৈ বেছিকৈ এটা আমি 2021 I guess we shot a series of photographs য'ত মানে এজ এ আমাৰ যোন এইখিনি হিউমেন এনিমেল ইনষ্টিংক্ট থাকে চ' দিছ এ ভেৰি থিন লাইন অফ ইউ বিং আ হিউমেন বিং কালচাৰ্ড চিভিলাইজড আৰু তোমাৰ যিটো এনিমেলিষ্টিক ছাইড হয় ত' তাতে যিটো মাজৰ লাইন হয় সেইটো কিমান থিন হয় কেনেকৈ তুমি সেইটো হাতি মেলি দেন ইউ কেন বি আৰ এনিমেল চ' সেইটো যিটো লাইন সেই লাইনটোৰ ওপৰত মানে উই মেড আ চিৰিজ অফ ফটোগ্ৰাফছ শ্বুট কৰিছিলোঁ উইথ মাস্ক অন তো সেই ছেইম থিমটোৱে উই ৱান্টেড টু কেৰি ফৰৱাৰ্ড বাট যিহেতু নৰকাসুৰ নামটো আছিলে দেন উই থট লেটছ ব্ৰিং আউট দিছ ফ'কল'ৰ ফ্ৰম গোৱা এজ ৱেল এণ্ড আছামততো অভিয়াছলি প্ৰসিদ্ধ হয় দেন তাত মা কামাখ্যাৰ লগত ৰিলেট কৰিব পাৰি মা আদিতিৰ লগত ৰিলেট কৰিব পাৰি এণ্ড গোৱাত কি হয় একচুৱেলি যিটো ভূদেৱী হয় আমাৰ তো চি ৱাজ নৰকাসুৰছ মাদাৰ এণ্ড হি ৱান্টেড এ বুন ফ্ৰম হাৰ যে যেতিয়া ই মৰে তেখেত মৰাৰ পিছত হি ৱান্টেড এভৰি ওৱান টু চেলিব্ৰেট হিজ ডেথ তো তেতিয়া দীপাৱলী পালন কৰে গোৱাৰ মানুহে তো সেই ফ'কল'ৰটো ইনক্লুড কৰিছোঁ এণ্ড অসমৰ ফ'কল'ৰ দেন মিলাই মেলি আমি আৰু দিয়েজ এনাডাৰ ওৱান বাট ডেট ৱাজ নট একজেক্টলি নৰকাসুৰ বাট ফ্ৰম মালয়েছিয়া চ' তেনেকৈ বস্তুবোৰ ইনক্লুড কৰি চাৰিওফালে চব ষ্টাডি কৰি কেনেকুৱা হ'ব পাৰে তো তেনেকৈ এটা আৰ্টিষ্টিক ফৰ্ম থিয়েট্ৰিকেল ফৰ্ম ইন এ ভেৰি ৰ মেনাৰ উই হেভ ক্ৰিয়েটেড নৰকাসুৰ এণ্ড মাস্কখিনি যিখিনি ইউজ কৰিছোঁ বিকজ মাস্ক চবৰে থাকে এভৰিবডি হেজ মাস্ক আৰু এই ভালনাৰেবল যেতিয়া থাকা তুমি তেতিয়া সেই সেই মাস্কখন ড্ৰপ হয় চ' ৰিজন এইটো মাস্ক ইউজ কৰা বিকজ সেই যদি মুখখন যদি দেখালোহেঁতেন চ' অবভিয়াছলি ইট মিন যে উই আৰ শ্বয়িং দ্য হিউমেন ছাইড অফ দ্য ষ্টৰি বাট if there's no eyes visible, no expressions at all. So you do not know. You need to find it out. You need to watch the film. Like that. কিউৰিয়াছ কুৱেশ্যন মোৰ মাইণ্ডত Yeah. মানে এনি টাইম চলি থাকে লাইক বাবা য়াগা Anytime চলি থাকে। এনি টাইম চলি থাকে এইটো Okay. আপোনাৰ ইনষ্টাগ্ৰাম প্ৰফাইলখন অহাৰ লগে মানে মাইণ্ডত এইটো আহে এইটো ইউজাৰ নেম কিয় লাইক কিবা ষ্টৰি নে কিবা Actually, একো ইমান story একো নাই. There's a folklore about, ghost lore about Baba Yaga. Actually, she's a witch. She's not even a male person, but she takes out children. আৰু she has a house. Actually, Baba Yaga মোৰ সেই folklore related হয়. এতিয়া যিহেতু মই সেইটো বনাইছোঁ বহুতে সেইটোৰ লগত relate কৰে, but ইমান ভাবা নাছিলোঁ. I just love the name because of John Wick. I love those accents and I love his personality. That's what. সেইটোৰ কাৰণে বাবা ইয়াকে ৰাখিছিলোঁ, but it has a back story of a folklore as well. So he যিটো witch হয়, তো বাচ্চাবিলাকক লৈ যায় and she has a house যিটো float কৰে. It can from one place to another it can travel.
So that way, সেইটোৱে আছিলে একো বিশেষ একো থট দিয়া নাছিলোঁ. It was just a random thought that I should select something. আৰু এটা কুৱেশ্যন আছিল লাইক ইফ উই চি লাইক ডু ইউ লাইক মোৰ ইভিল লাইক এইটো এটা ৰেণ্ডম কুৱেশ্যন হয় লাইক যেনেকৈ আমি ৰাৱণ ফিল্মখন দেখিছিলোঁ Ravan. তাত জুনিয়ৰ আৰ্টিষ্ট যোনজন আছিলে অ'। সেই এইম আছিলে সদায় হিৰ' কিয় জিতে কেতিয়াবা ভিলেইন জিতক দেন আপোনাৰ জখিনিটো এট দি এণ্ড দ্য মাদাৰ লুজেছ দ্য বেবি ত' মানে আপোনাৰ মাইণ্ডতো কেতিয়াবা এনেকৈ আহে নেকি লাইক ৱাই অলৱেজ হিৰ'জ ইভিলো কেতিয়াবা Yeah, it's a good topic actually. যিটো তুমি যে deep thought দিয়া, who are heroes or villains? সেই villain create কোনে কৰে বা hero কোনে create কৰে? So there was a painting I did. That was my first ever painting. Canvasত তোমাৰ oil painting কৰিছিলোঁ. সেইটো থিম আছিলে যে হিৰো কাৰ পাৰ্চপেক্টিভৰ পৰা ৰামক আমি হিৰো বুলি মানো বাট সীতা মাক তেওঁক হৰণ কৰিছিলে ৰাৱণে বাট ৰাৱণ নেভাৰ টাচ হক এণ্ড তেওঁৰ একো বেয়া ইণ্টেনশ্যনছো নাছিলে ৰাইট অবভিয়াছলি হি ৰেচপেক্টেড হাৰ বাট ৰামে কি কৰিলে যেতিয়া অগ্নিৰ পৰীক্ষা কৰিলে এণ্ড এভৰিথিং মানুহৰ কথা শুনিলে বিকজ হি ৱাজ এ কিং চ' হি ৱান্টেড টু চেক হাৰ পিউৰিটি চ' ৰিয়েল লাভ কি হয় চ' হু ৱাজ দ্য হিৰো হিয়াৰ এণ্ড Ravan worshipped her as a deity kind of. তো সেইখিনি বস্তু সেই পাৰ্চপেক্টিভটোক লৈ পেলাই ৰামৰ 10টা মূৰ দি পেলাই তাত বেলেগ বেলেগ প্ৰটেক্টিভ ষ্টেট প্লাছ হাউ হি লাভড আৰ্ট সেইখিনি দেখাইছিলোঁ বাট ৰামৰ সেইটো কেৰেক্টাৰটো উল্টাকৈ দেখাইছিলোঁ এণ্ড উইথ অ ফেডেড কালাৰ যাতে মানুহৰ সেই থট প্ৰচেছটো অকণমান উই কেন টাৰ্গেট বোলে সেইটো যদি সেনেকৈ ভাবোঁ আৰু এইটো হয় এইটো তোমাৰ ৰামায়ণতো বহুত কেইটা ভাৰ্চনছ আছে তাত ওৱান অফ চাউথ ইণ্ডিয়াৰ ফালে তোমাৰ বা শ্ৰীলংকাৰ ফালে ৰাৱণক ৱৰ্চিপো কৰে ইয়া চ' সেই থটটো ভাবিছিলোঁ মই যে বোলে পাৰ্চপেক্টিভ হিৰো বা তোমাৰ ভিলেন দে ইজ এ ভেৰি ৱণ্ডাৰফুল কোড একচুৱেলি মই পাহৰি গ'লোঁ somebody's revolt is somebody's struggle or something like that ধৰা বোলে এতিয়া মই নাম নকওঁ নাম ক'লে কণ্ট্ৰভাৰ্চি হৈ যাব পাৰে certain set of people so they have their visions they have their dreams they want something for their people if they fight for their right it's a good thing but itu beleg set of people are going to it can be a violence act it can be terrorism right so from which perspective we are looking at it so that matters so villain and hero so it's just two sides of the same coin লাইক ছাপৰ্ট ইন আছাম আপুনি যিখিনি কাম কৰি গৈ আছে তো ইয়াতে যদি আমি চাব যাওঁ আপুনি ভাবেনে ক'ৰবাত আপুনি কিছুমান ছাপৰ্ট লেক কৰি আছে বা দেয়াৰ ইজ এ লেক অফ ছাপৰ্ট regarding filmmaking ৰিগাৰ্ডিং ফিল্ম মেকিঙৰ এআই জেনেৰেটেড আৰ্ট আপুনি মানে যোনখিনি আপুনি ষ্টেপ ৰাখি আছে see যেতিয়া তুমি বেছি ভিতৰত সোমাই যাবা ইন দ্য ইণ্ডাষ্ট্ৰি মই এইটো ফিল্মৰ বুলি কোৱা নাই চব কাইণ্ড অফ ইণ্ডাষ্ট্ৰি চ' দেয়াৰ পলিটিক্স দেয়াৰ থিংছ দেয়াৰ লবিজ I never cared. More কোনো filmmaker লগত I never had a party. I never had meetings. I do what I do. I don't need to be among a certain set of people. So I never cared actually. But I don't want people to support me. I want people to support my art. If I have done a good work and they are very honest to their art as well, they will support my work. That's cool. And if they are not doing it, if they might not see what I'm saying right now. So that's cool with me. Support or no support, that's cool. I'll keep going. most probably last question so বহুতৰে মনত থাকে যেনে মোৰো ইণ্টাৰেষ্ট আছে এইটো ফিল্ডত চ' বহুতৰ মনত থাকে কেতিয়াবা আমি শিকিব পাৰিম নেকি এইবিলাক বস্তু চ' আপোনাৰ কিবা প্লেনিং আছে নেকি লাইক ফিউচাৰত আপুনি ট্ৰেইন কৰিব Filmmaking. ফিল্ম মেকিঙে হওক বা ফকল'ৰৰ ওপৰত ট্ৰেইনিঙৰ Folklore, but I mean, I cannot train. Yes. They just need to talk to their grandmothers, the village people, like that. Henegate folklore ki hai communication or oral communication, right? That has been passed from generation to generation. So tate kunoba ejon manuhe they cannot teach you folklore of a place. They can teach you why it's important, how it can be used to learn better about your own blood, your own culture. But what I feel and filmmaking say personally মই নিজে ইনষ্টিটিউশ্যনত গৈ শিকা নাই তাতে ৰুলছ শিকাব এণ্ড I believe personal belief হয় when you go to a film school they will teach you films by they will
teach you how to appreciate a film from their perspective. They will show you a film, then তুমি সেই ফিল্মখন চাই পেলাই ইউ লাৰ্ণ যে বোলে হয় এইটো এনেকৈ বনাইছে এইটো এনেকৈ বনাইছে চ' ডোণ্ট ইউ থিংক এনেকৈ যেতিয়া এটা কাৰিকুলামৰ ভিতৰত বহাই মেলি এইটো তুমি এটা তোমাৰ এটা বস্তু ক্ৰিয়েট কৰি যোৱা যে বোলে এনেকেই বনাবলৈ ফিল্মছ চ' ইট উইল লিমিট ইয়ৰ চেল্ফ লিমিট ইয়ৰ আৰ্ট right, it will to some extent. So যদি তুমি if you're learning from people, if you're looking at people, looking at culture, looking at experiences and improvise your work, your art, যিখিনি তুমি শিকিছা আৰু বা obviously you need to know of certain things, but that can be self-taught as well, like I am doing. I'm not saying that I'm the best in technicality. Obviously I'm learning one film at a time, but I don't support film schools much. You need to learn. You need to learn by watching, by talking to people who already have done a lot of works. But I don't think I'll teach, or I don't support any film schools. Any advice to our audience? যদি কোনোবা ইণ্টাৰেষ্ট আছে ফিল্ম মেকিং বা তেনেকুৱা any advice from your side? Yeah, a lot of people ask me like how should they start with the first project. Just pick up your phone camera, a rough storyboard, a rough storyline, then start shooting the film. That's it. Obviously it won't be that much great, but that's cool. That's how you start. And don't shy away from posting it on social media or sending it to your people, your friends, because that's how you learn, that's how you grow, that's how you start accepting yourself and your art. Thank you. So sir, আৰু এটা question, like আপোনাৰ 15 ছেকেণ্ডৰ এটা ফিল্ম আছে ইউটিউবতে এভেইলেবল আছে এইখন 7th scene বুলি। Yeah. চ' বহুতৰ মাইণ্ডত এটা কনফিউজন থাকি যায় মেবি ফিল্মখন চোৱাৰ পিছত, লাইক বহুতে ভাবে এইটো আৰু কিবা আছে নেকি। দেন লাইক হোৱাট ৱাজ ইয়'ৰ আইডিয়া ইন দেট ফিল্ম? See, 15 ছেকেণ্ডত যেতিয়া মোৰ এটা ফিল্ম ফেষ্টিভেল আছিল, কেনেডিয়ান ফিল্ম ফেষ্টিভেল আছিলে, তো অনলাইন আছিলে, এণ্ড ডেট ৱাজ দ্য ফাৰ্ষ্ট এভাৰ ফিল্ম ফেষ্টিভেল that I had sent my film to. এণ্ড 15 ছেকেণ্ডৰ ভিতৰত তুমি ফিল্মখন বনাব লাগে, দেন বাকী 5 ছেকেণ্ডত তুমি যিখিনি কাষ্ট এণ্ড ক্ৰু মেম্বাৰ্ছৰ নেমছ দিব পাৰা আৰু ক্ৰেডিট ছেকশ্যন। চ' অবভিয়াছলি যিটো দেখাব পাৰে এটা চিন দেখাব পাৰোঁ যে এই চিনটোৰ ভিতৰত কি চলি আছে। I don't want to explain it because it's a kind of art film. And same goes with Ahalya and even Narakapur, obviously, and Aham. And for this one as well, if I explain it further, then that would defeat the whole idea of the film, right? You need to come up with your own conclusion because it's just 15 seconds. How am I gonna do this? Explain it. Yeah, so that was the very first thought. Then if you're gonna make 15 seconds, then obviously people will have to come up with their own conclusion. We cannot have a full sentence in a 15-second short film, right? So it was silent for sure. And you're asking about my first film as well? Yes, if I ask you, like what was your first film and what was public response as I said? It is good because I was in college, so whenever you are in college, so obviously your friends support you. So Flip is the name of the film, and obviously it was technically weak, but screenplay was really good. Actually, we won best screenplay in NIT Film Festival, and there were many good films from all over India. So it was a good achievement at that because it was the first film. And Fleet was actually was inspired by one of my favorite films, that is Fight Club. So the theme was multiple personality disorder. So I had taken that theme, then we made that film in around 3 days or so. Thank you. So এইখিনি আছিলে আজিৰ কাৰণে আমাৰ session. So thank you sir for visiting us, accepting our proposal. My pleasure. আৰু মই আমাৰ অডিয়েঞ্চখিনিলে ক'ব খুজিম, ছাৰ খুব ডাউন টু আৰ্থ মানুহ হয়। মই মেবি এটা মেছেজতে ছাৰক পাই গৈছোঁ। চ' বহুতে কয় অলপমান ফ্ৰেম এটা অহাৰ পিছত মানুহৰ এইটো চেঞ্জ হৈ More eco fame now, first thing. Nice. And second thing, you're doing good work, all of you. So obviously, মই না ক'ব কাৰণে মই একো যোৱা নাই, মই আহিব লাগে, just I had to talk about it. And I understand মই যিমান if I'm talking about folklore, about our culture, so it's going to help other people only, our people. That was my motivation to start with. So yeah, that's why I came here. It's good. I felt great. Good experience. Thank you so much for that. Thank you sir.